কবিতাৰ নাম ভগ্ন হৃদয়ৰ গাথা। কথা অনন্যা তালুকদাৰ। আবৃত্তি মনীষা ভৰদ্বাজ। সপোনবোৰ ঠুনুকা জানিও সযতনে ৰাখিছো তাক। কি জানিবা সবল ৰূপত পাৱেই বা পুনৰ ঘূৰাই। এৰি অহা ক্ষণবোৰ পাহৰিবৰ চেষ্টা কৰিছো। সপোনবোৰৰ লগত জড়িত অতীতক এটি বেয়া অধ্যায় বুলি পাহৰণিৰ গৰ্ভত জান নিয়াব চেষ্টা চলাইছো। তথাপি মই যেন আজি হাৰি যোৱা যোদ্ধা। বাৰে বাৰে মনৰ খেলখনত কৰোবাৰ এচুকত সযতনে থকা সেই অতীত দানৱে আজিও খেদি ফুৰে অহৰহ। চুৰমাৰ কৰা সেই অতীত স্বপ্ন যেন কৰবাত জোৰা লাগি মোলৈ ভেঙুচালি কৰি আজিও কয়, অস্তিত্বৰ যুঁজখনত তই অতীতত সঁচাকৈয়ে হাৰি গৈছিলি। খুব বেয়াকৈ হৰাইছিল তোক। তথাপি তই মুখা পিন্ধি আজিও কৰি আছ এক জীয়া অভিনয়। যাৰ অভিনয়ত আজি যে গোটেই পৃথিৱী মুগ্ধ, তন্ময় ভাৱে, নিৰবিচ্ছিন্ন ভাৱে।